এনিভাৰ্চাৰী বুলি হাজবেণ্ডে মৰমতে দিয়া দুটা গিফ্ট আজি আপোনালোকক দেখুৱাম আৰু এটা নতুন গিফ্ট আজি আনবক্সিং কৰি দেখুৱাম। গতিকে আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। নমস্কাৰ মোৰ বন্ধু বান্ধৱীসকল, কেনে আছে সকলো? মোৰ ইউটিউবৰ যিসকল ছাবস্ক্ৰাইবাৰ, ইউটিউবৰ যিসকল মোৰ অনুৰাগী, তেওঁলোকক সকলোকে সুধিছোঁ। বহুত দিন যিহেতু খবৰ লোৱা হোৱাই নাই আৰু মোৰ ফেচবুকতো ফলোৱাৰ্ছ নাই, অতি কম। গতিকে তেওঁলোককো সুধিছোঁ, জনাব আপোনালোক কেনে আছে। আৰু ময়ো বহুত বেছি ভাল আছোঁ। আজি বিশেষকৈ বেছিয়ে ভাল আছোঁ, কিয় জানেনে? কিয়নো আজি মোৰ বাবে এটি খুব বিশেষ দিন, কাৰণ আজি আমাৰ ৪ৰ্থ বিবাহ বাৰ্ষিকী। গতিকে আজিৰ এই বিশেষ দিনটো ভাবিছোঁ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰোঁ। গতিকে আজিৰ দিনটোৰ সৰু সৰু কিছুমান মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। আশা কৰোঁ আপোনালোকে ভাল পাব। আৰু এনিভাৰ্চাৰী বুলিলে আচলতে এইবাৰ যিহেতু আমাৰ ৪ৰ্থ এনিভাৰ্চাৰী, ইমান বৰ বেছি আয়োজন নাই, একো তেনেকুৱা প্লেনিঙো নাই। কিন্তু হঠাতে ছাৰপ্ৰাইজ নোপোৱা নহয় বাৰু, গিফ্ট পালোঁ, সৰু গিফ্ট এটা পালোঁ। গতিকে সেইটোকো আপোনালোকক দেখুৱাম আৰু ভাল লাগে নহয় গিফ্ট এটা পালে কাৰোবাক দেখুৱাই পেলাই। গতিকে খুব মানে মোৰ দৰকাৰী গিফ্ট এটাই পালোঁ বুলি ক'ব লাগিব। বস্তুটো হৈছে এইটো। এতিয়া মই আপোনালোকক এইটো ভালকৈ দেখাম, একদম খোলাৰ পৰা গোটেইখিনি বিশেষ। আৰু যিসকলে বস্তুটো চিনিয়ে পাইছেই চাগে সকলোৱে, আৰু মই ভালদৰে আপোনালোকক বেক কেমেৰা কৰি দেখাই আছোঁ। এইটো হৈছে হেডফোনডালৰ বাকচটো, আৰু এয়া দেখিছে টেপ চেপ মাৰা আছে। একদম আনবক্সিং কৰিম এতিয়া আপোনালোকৰ ওচৰত, আৰু ময়ো চাবলৈ বহুত বেছি এক্সাইটেড হৈ আছোঁ। ধুনীয়াকৈ দেখাই দিছোঁ কভাৰটো, আৰু এয়া দেখিছে। আৰু ভিতৰত এনেদৰে এই বগা কভাৰটোৰ ভিতৰতে এই আচল বস্তুটো এইটো ভৰাই থোৱা আছে। এইটো দেখিছে, খুব ধুনীয়া মৰম লগা হয়নে? হোৱাইট কালাৰটো আৰু বহুত বেছি ভাল লাগে। আৰু ইয়াৰ ৰাইট লেফ্ট লিখা আছে, ৰাইট চাইডৰটো ৰাইট চাইডৰ কাণত, লেফ্টৰ লেফ্ট চাইডৰ কাণত, আৰু টোপল দুটা এই দুটা। আৰু লগতে আছে এইটো এটা বাকচ, যিটোৰ ভিতৰত চাৰ্জাৰৰ কেবুলডাল আছে। এইডাল সৰু কেবুল এডাল দিছে, যিডাল আমি মোবাইলত চাৰ্জাৰতে লগাই চাৰ্জ কৰিব পাৰিম। এইটো অকণমান লগাইও দেখুৱাই দিছোঁ, যিহেতু এনেকৈ উলুম ধুলুম এইবিলাক হৈ নাথাকে আৰু, গতিকে সেইকাৰণে ভাল। আৰু ধুনীয়াকৈ বক্সটোত আকৌ সোমোৱাই ৰাখি দিব পাৰি, সেইটো খুব বেছি মৰম লগা। বক্সটো খুব বেছি ভাল লাগিছে। গতিকে আপোনালোকে বিচাৰিলে আনি ল'ব পাৰে অনলাইনত। আৰু এইটো মই এতিয়া এনেই লগাই দেখুৱাই দিছোঁ এবাৰ। এইখিনিতে মই আৰু এটা বস্তু দেখুৱাবলৈ লৈছোঁ। নাজানো আপোনালোকে বিশ্বাস কৰিব নে নকৰিব, কিন্তু এইটো চাওক, এইটো পলিথিনটোৰ ভিতৰত কি আছে জানেনে? মোৰ আগৰ বছৰত দিয়া এনিভাৰ্চাৰী গিফ্ট এতিয়াও আছে। আৰু এইটো কথা চিন্ময়ে পাহৰিছে। যদি কেনেবাকৈ মনত পৰে নহয়, মোক একো বস্তু দিয়াই বন্ধ কৰি দিব বুলি ক'ব লাগিব। আগৰ বছৰ দিছিলে এযোৰ চেলৱাৰ, খুব বেছি ধুনীয়া আছিলে। আৰু মই আপোনালোকক দেখুওৱা হোৱা নাছিলে, কাৰণ আগৰ বছৰ মই ঘৰত আছিলোঁ আৰু তেনেকৈ ভিডিঅ' কৰা হোৱা নাছিলে। আৰু খুব ধুনীয়া এযোৰ চেলৱাৰ দিছিলে আচলতে, আৰু কালাৰটো খুব বেছি ধুনীয়া, একদম দুটা কালাৰ উঠি থাকে চেলৱাৰটোৰ। আৰু তলৰ কামখিনিও মই অকণমান দেখাই দিছোঁ, জানো আপোনালোকে ধৰিব পাৰিছেনে নাই, দেখিছেনে? ৰেড আছে, আৰু এইটো অলপ গ্ৰে কালাৰ, আৰু গ্ৰীণ এটা কালাৰো উঠি থাকে। খুব বেছি ধুনীয়া লাগিছে চাওক। মই এনেকৈ এবাৰ দেখাই দিছোঁ, দেখিছে? আৰু তাৰ লগত আছে পেণ্ট এটা, আৰু পেণ্টটো চিম্পুলেই হয়, একদম তলত এইটো পাৰি এটা আছে পেণ্টটো। আৰু এইখন হৈছে চুৰ্ণিখন যিখন বহুত বেছি ধুনীয়া। ফুলটো যিহেতু ৰেড আছে, আৰু চুৰ্ণিখন বেছিভাগ ৰেডত আছে, আৰু গ্ৰেও আছে, তলফালে ৰেড আছে। খুব বেছি ধুনীয়া এযোৰ চেলৱাৰ। কিন্তু কথাটো হৈ আছে কি, মেইন এইটো যিটো চেলৱাৰৰ যিটো কুৰ্তা হয়, সেই কুৰ্তাটো যথেষ্টখিনি ডাঙৰ। আৰু মই কিনিব যাওঁতে মই যোৱা নাছিলোঁ, চিন্ময়ে ছাৰপ্ৰাইজ হিচাপে লৈ আহিছিলে তাৰ পচন্দত। একদম মই একো চইজো কৰা নাই এযোৰ কাপোৰ, একদম সি তাৰ নিজৰ পচন্দত আনিছে। আৰু আপোনালোকে মোৰ গাটো চাওক কিমান ক্ষীণমিন, আৰু এই চুইজাৰযোৰৰ এইটো গা চাওক, এইযোৰ বাৰু মোলে হ'বনে? সেই তেতিয়া যে দিলে। আৰু সঁচা কথা এটা যদি কওঁ, আচলতে জীৱনত ইমান দামী চুইজাৰ মই কিনি পোৱা নাই, নিজে পিন্ধি পোৱা নাই। এইযোৰ প্ৰথম। দামটো মই নকওঁ বাৰু, কিন্তু দামটো ক'লে ভাবিব আপোনালোকে মই বাহাদুৰি মাৰি পেলাই কৈছোঁ, সেইকাৰণে মই দামটো ক'ব বিচৰা নাই। কিন্তু কি হ'ল মানে কথাটো, চুইজাৰযোৰ যিহেতু অলপ দামী, আৰু মই তেনেকৈ এতিয়া মীৰক লৈ ক'তো বিশেষ তেনেকুৱা জেগালৈ একো যোৱা নহয় আচলতে। গতিকে এনেকুৱা এটা জেগা লাগিব পিন্ধিবলৈ কাপোৰযোৰ, যিটো জেগাত মোৰ কাপোৰযোৰ মানে মিলি যায়, গম পাইছে নহয়? এতিয়া মই সামান্য ক'ৰবাত বজাৰ কৰিব ওলাই গ'লোঁ, তেনেকুৱাতো ধৰক এযোৰ চুইজাৰযোৰ পিন্ধিব মই নোৱাৰোঁ, নষ্ট কৰিবলৈ বেয়া লাগে। গতিকে সেইটো এটা কাৰণ হৈ আছে নিপিন্ধাৰ। আৰু প্ৰথম কাৰণটোতো হৈছে
চিলোৱাই নাই মই কাপোৰটো, চিলাবলৈ মই একে মানে মনত পৰে মানে থাকাতে থাকিয়ে গৈছে কাপোৰযোৰ। এইবাৰ পূজাত ভাবিছোঁ চিলাই ল'ম, নহ'লে মই কেতিয়াবা যদি এযোৰ দেখে নহয় মই বম গালি খাম। আপোনালোকে কেনেকুৱা লাগিছে ক'বচোন। এইটো ওলালেই যাবলৈ গ'লেই দেৰি হৈছে, মিৰেও আকৌ দিগদাৰ কৰি দিছে যোৱা সময়তে। মিয়ে গামোচা পিন্ধি নাচি আছিলে আৰু নাচি নাচি পৰি গ'ল। মি কি হৈ গ'ল? নাচি নাচি আমাৰ মি পৰি গ'ল। আৰু আজি আমাৰ মিৰৰ কাৰণেও খুব এটি বিশেষ দিন, কি জানেনে? আজিৰ দিনটো আচলতে মোৰ বাবে বহুত বেছি বিশেষ, কিয়নো আজিৰ দিনটোতে মই মিৰকো পাইছিলোঁ। আৰু আজি ডেটটোতে 20 তাৰিখে, গতিকে আজি মিৰৰ 2 বছৰ 4 মাহ সম্পূৰ্ণ হ'ল। কি হ'ল? গামোচাখন পিন্ধাই দিব লাগে। এইফালে হাই কৰি দিয়া মই জান। মই পিন্ধাই দিম, তুমি হাই কৰি দিয়া। হাই উমা এটা দি দিয়া এনেকৈ চবকে। আৰু কোৱা মোক আশীৰ্বাদ কৰিব। কোৱা আশীৰ্বাদ কৰিব বুলি কোৱা। এয়া আমি দুইটা এতিয়া আগফালে বহি আছো। দেউতা অফিচ গুচি গ'ল। দেউতা অফিচ গুচি গ'ল ন? বুজি নাপালেও লাগিব, কৰা কি নকয় বুজিব নাপাওঁ। দেহা সকলোৱে মিৰক আশীৰ্বাদ কৰিব দেই, ল'ৰাটো ভালে কুশলে যাতে ডাঙৰ হয় ন। ইয়াত পালাহি ন? কুচনটো গতি কৰি থৈছে চোৱাচোন। এতিয়া কল এটা খাব নমি, আৰু কল খাই খাই দেখা চবকে বাই বাই কৈ দিয়া। ভালকৈ কোৱা, দেখুৱাই কোৱা এনেকৈ বাই বাই। বাই কৈ দিয়া জান, চবকে বাই কোৱা। মই বেড বয় বুলি কৈ দিম কিন্তু নহ'লে। তুমি কি বয় কৈ দিয়াচোন চবকে। গুড বয় যদি বাই কৈ দিয়া। বাই